Speech. ये पूरा ओम के बैठे रहे एकदम इसी का ले रहे हैं आगे जा रहा नमस्कार आमी आजी সবকে নতুন বছৰৰ আৰু ৰঙালী বিহু উপলক্ষে আপোনালোকৰ আনন্দত আমি ভাগ ল'ব আহিছোঁ আৰু মোৰ লগত আছে লীড গীটাৰৰ সত্যপ্ৰ শৰ্মা আৰু মই সুপ্ৰনীল দাস আৰু আমি এটা গীতটি গাব লৈছোঁ আৰু এই গানটো আমি ডেডিকেট কৰিছোঁ অসমৰ অসমবাসী ৰাইজৰ যোনবিলাক বাহিৰত আছে স্পেচিয়েলি চেন্নাই চ' আমি এই গানটো ডেডিকেট কৰিছোঁ
Bora lá, muito bom.